কাৱৈমাৰীৰ আজি তানজিলৰ ৰেলী প্ৰচাৰ সভা এখন চলি আছিল, প্ৰচাৰ সভাখন শেষ কৰি পেলাই আমি ভঙামূৰৰ ফালে আহি আছিলোঁ, মানে চামগুৰিৰ মেইন চেণ্টাৰৰ ফালে আহি আছিলোঁ। আহি থকা অৱস্থাত বিজেপিৰ যোনখন মিটিং আছিল, ঈদগাহ ফিল্ডতে মিটিংখন পাতিছিল ভঙামূৰৰ, আৰু সেইকণতে আমি যেতিয়া হুলস্থুলীয়া এটা পৰিৱেশ হ'ল, বিজেপি কৰ্মী আৰু কংগ্ৰেছ কৰ্মীৰ মাজত ৰেলী আহি আছিল তানজিল হোছেনৰ, তেতিয়া ভিজুৱেল ফুটেজ যেতিয়া আমি কালেক্ট কৰি আছিলোঁ নিজৰ মোবাইল দি, তেতিয়া মোক এজন প্ৰথমতে আহি পেলাই এজনে মোক মাথাত ঘুচিয়াই আৰু চৰিয়াই, তাৰপিছতে মানুহজনে মোক গতাচলীয়া কৰে, তাৰপিছতে গোটেই মানুহখিনি মোৰ ওপৰত মাৰিবলৈ মাৰধৰ কৰে। মিনিমাম আপোনাৰ 100-150 মানুহে আহি পেলাই মোক মাৰধৰ কৰে, মোৰ বেগো কাঢ়ি লৈ যায়। তাৰপিছত আমাৰ যিজন প্ৰতিদিন টাইমৰ কেমেৰা সহযোগী আছিল তেখেতৰো মোবাইলটো লৈ গৈছে, আৰু নৱ বৰুৱা যি ঈশান নিউজৰ তেখেতকো মাৰধৰ কৰিছে, তেখেতক বহু বেছি পৰিমাণে মাৰধৰ কৰিছে, কাপোৰ ফালি দিছে। নয়নমণি বৰা যি প্ৰতিদিনৰ সাংবাদিক চামগুৰিৰ, তেখেতকো মাৰধৰ কৰিছে, মোকো ইয়াত প্ৰহাৰ কৰিছে, মাথাত প্ৰহাৰ কৰিছে। এনেকৈ বহুতো লোকে জঁপিয়াই পৰিছে আমাৰ গোটেই সাংবাদিকৰ ওপৰতে। আৰক্ষীৰ সন্মুখত আৰক্ষী যথেষ্ট পৰিমাণৰ নাই, আৰু কোনো আৰক্ষীয়ে ছাপৰ্ট দিব পৰা নাই, ইমানেই হুলস্থুলীয়া এটা পৰিৱেশ কৰি তুলিছে বিজেপি কৰ্মীসকলে। কংগ্ৰেছৰ ৰেলী গৈছে, তাতো গাড়ীৰ গ্লাছ ভাঙিছে, কোনোবা চৰকাৰী বিষয়া পি ডব্লিউ ডিৰ তেখেতৰো গাড়ীত প্ৰহাৰ কৰিছে, আমাৰ সাংবাদিক গোটেইকেইজনৰ প্ৰায় 10 সাংবাদিকৰ ওপৰত প্ৰহাৰ কৰিছে, জ্যেষ্ঠ সাংবাদিক বিবেকানন্দ দাৰ মানে গাটো হাত তুলিছে, গোটেই সাংবাদিককে আপোনাৰ মানে মাৰধৰ কৰিছে। কিহৰ কাৰণে এই পৰিস্থিতি হৈছে আমি একো ধৰিব পৰা নাই, বুজিব পৰা নাই। আমি একমাত্ৰ বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিলোঁ, বাতৰি সংগ্ৰহ কৰি থাকোঁতেই আমাক মাৰধৰ কৰে।